নাহৰগতি আঞ্চলিক ছাত্র সন্থার তরফৰ পৰা এখনি ফুলাম গামোচায় শ্রদ্ধা জ্ঞাপন কৰিবলৈ আগবাঢ়িছো। আৰু ইয়াৰ লগতে সন্থার মানচিত্ৰত শক্তিশালী ৰূপত কাম কৰি আছে। সদৌ ডিব্ৰুগড় জিলা ছাত্র সন্থাক শক্তিশালী ৰূপে আগুৱাই লৈ যোৱাৰ বাবে ভূমিকা গ্ৰহণ কৰিছে। নাহৰকটীয়া আঞ্চলিক ছাত্ৰ সন্থাই বিগত সময়সমূহত দৃঢ়তাৰে ৰাইজৰ বাবে কাম কৰি গৈছে, অসমৰ ছাত্ৰ সমাজৰ কাৰণে, নাহৰকটীয়াৰ ছাত্ৰ সমাজৰ কাৰণে কাম কৰি গৈছে। নাহৰকটীয়া আঞ্চলিক ছাত্ৰ সন্থা এনে এখন আঞ্চলিক ছাত্ৰ সন্থা যি আঞ্চলিক ছাত্ৰ সন্থাই অসম আন্দোলনৰ প্ৰেক্ষাপটত সংগ্ৰামত অংশগ্ৰহণ কৰি বহু শ্বহীদৰ জন্ম দিলে। বহু এই নাহৰকটীয়া আঞ্চলিক ছাত্ৰ সন্থাৰ নেতৃত্বত বহু লোকে সংগ্ৰামত অসম আন্দোলনৰ প্ৰেক্ষাপটত সংগ্ৰামত জঁপিয়াই পৰি পংগু হ'ব লগা হ'ল, চিৰদিনৰ বাবে ঘূণীয়া হ'ব লগা হ'ল, তেনে এখন আঞ্চলিক ছাত্ৰ সন্থা নাহৰকটীয়া আঞ্চলিক ছাত্ৰ সন্থা। আৰু এই নাহৰকটীয়া আঞ্চলিক ছাত্ৰ সন্থাৰ আজি অধিৱেশনে এখন শক্তিশালী আঞ্চলিক ছাত্ৰ সন্থাৰ সমিতি ৰাইজৰ বাবে এৰি দিছে। এই আঞ্চলিক ছাত্ৰ সন্থাৰ নৱনিৰ্বাচিত সভাপতি ৰূপে ত্ৰিদীপ চেতিয়া আৰু সাধাৰণ সম্পাদক ৰূপে নিপু ভূঞাক ইতিমধ্যে সমাধানৰ বাবে আমি সদায় দৃঢ়তাৰে কাম কৰি গৈছোঁ। ভৱিষ্যতেও আমি ঠিক তেনেধৰণে কাম কৰি যাম। আৰু তাৰ ফলশ্ৰুতিতে আজি নাহৰকটীয়া আঞ্চলিক ছাত্ৰ সন্থাৰ এই সাধাৰণ অধিৱেশনৰ লগত সংগতি ৰাখি আমি বিভিন্ন প্ৰতিযোগিতাও অনুষ্ঠিত কৰিছোঁ, যাতে ছাত্ৰ ছাত্ৰীসমূহৰ সুপ্ত প্ৰতিভাসমূহ আমি জাগ্ৰত কৰি তুলিব পাৰোঁ বা সেই সুপ্ত প্ৰতিভাসমূহক আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত আমি কিছু নহয় কিছু ভূমিকা গ্ৰহণ কৰিব পাৰোঁ। আৰু সেই উদ্দেশ্যে আজি ইয়াত এক মঞ্চ প্ৰস্তুত কৰি আমি বিভিন্ন প্ৰতিযোগিতাৰ লগতে সাংস্কৃতিক সন্ধ্যাৰো আয়োজন কৰিছোঁ, যাতে আমাৰ অসমৰ নৱাগত শিল্পীসকলক বা নাহৰকটীয়া অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলক এখন মঞ্চ প্ৰদান কৰিবৰ বাবে, সাংস্কৃতিক দিশৰ ক্ষেত্ৰতো তেওঁলোকক আগুৱাই যাবৰ বাবে এখন মঞ্চ প্ৰস্তুত কৰি দিয়াৰ উদ্দেশ্যও আমাৰ আছে। আৰু এইসমূহ উদ্দেশ্য লৈ আমি আজি এক সাংস্কৃতিক সন্ধিয়া আয়োজন কৰিছোঁ, যাতে সকলোৱে সুবিধা লাভ কৰে তেওঁলোকৰ প্ৰতিভাসমূহ ৰাইজৰ সন্মুখত সমাজৰ আগত দাঙি ধৰিবৰ বাবে, তেওঁলোকে যাতে এখন মঞ্চ লাভ কৰে, তেনে বহু আশা আমি লৈ ছাত্ৰ সন্থাই আমি এই সাংস্কৃতিক সন্ধিয়া আমি আয়োজন কৰিছোঁ বা এই প্ৰতিযোগিতাৰ অনুষ্ঠানসমূহ অনুষ্ঠিত কৰিছোঁ। আৰু এই অনুষ্ঠানসমূহ যেতিয়াই ৰাইজৰ বিপুল সঁহাৰি লাভ কৰোঁ বা ৰাইজৰ সহযোগিতা লাভ কৰোঁ, অংশগ্ৰহণ লাভ কৰোঁ, তেতিয়া আমি সাৰ্থক হোৱাৰ দৰে অনুভৱ কৰোঁ। আৰু আজিও আমি ৰাইজৰ এই সাধাৰণ অধিৱেশনখন সফল কৰাৰ বাবে, এই অনুষ্ঠানসমূহ সফল কৰাৰ বাবে ৰাইজৰ আমি পূৰ্ণতা সহযোগিতা কামনা কৰিছোঁ। আৰু এই মঞ্চৰ শুভ উদ্বোধন হ'ল বুলি ৰাজহুৱাভাৱে ঘোষণা কৰিছোঁ। ধন্যবাদ। জয় অসম।